নমস্কাৰ বন্ধুসকল, সকলোকে স্বাগতম জনাইছোঁ পুনৰ মোৰ ইউটিউব চেনেলটোলৈ আৰু এটা আজি নতুন ভিডিঅ' লৈ আহিছোঁ। আনবক্সিং কৰিম আজি মোবাইল ফোন ফটোগ্ৰাফী লেন্স, মোবাইলত লগাই পেলাই ফটো মাৰিবলৈ এটা লেন্স ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিলোঁ আৰু আজি এইটো আনবক্সিং কৰিম। তো ভিডিঅ'টো চাই থাকক। তো বন্ধুসকল, এইটো আজি আনবক্সিং কৰোঁ, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। দেখিছে বন্ধুসকল, এইটো মই আগতেই খুলিছোঁ, কিন্তু আকৌ আনবক্সিং কৰোঁ, আপোনালোকৰ আগত দেখুৱাম। চ' প্ৰথমতে খুলি লওঁ। এইটো লেন্স আছে আৰু ইয়াৰ লগত আৰু বেছি বস্তু নাই, আৰু এই ষ্টেণ্ডডাল আছে মোবাইলত শ্বুটিং কৰি ফটো মাৰিবলৈ বা ভিডিঅ' কৰিবলৈ। ফটো মাৰিব পাৰে বা ভিডিঅ' কৰিব পাৰে। তো বেছি বস্তু নাই, কানেক্ট কৰিব লাগে। দেখিলে তেনেদৰে মোবাইলত লগাব পাৰি আৰু ইয়াৰ লগত আৰু একো অহা নাই। চাওক, ইয়াৰ ফটো কেনেকৈ উঠে বা ইয়াৰ ফটো মই আপোনালোকৰ দেখুৱাম বেলেগ এটা ভিডিঅ'। তো আপোনালোকে দেখিছে, এতিয়া দেখুৱাম এইটো মোবাইলত কানেক্ট কৰিম। চ' বন্ধুসকল, এতিয়া মোবাইলত কানেক্ট কৰিম। এইটো ষ্টেণ্ড হয়, এইটো কেমেৰা। কানেক্ট কৰিব পাৰিম। দেখিছে, এনেদৰে ভিডিঅ' কৰিব পাৰোঁ। ইয়াৰ লেন্সখনৰ ফটো কেনেকুৱা আহে মই ভিডিঅ'টো দিম বাৰু। চ' আপোনালোকে প্ৰথমতে চাই লওক, আপোনালোকক দেখুৱাইছোঁ। তো বন্ধুসকল, দেখিছেতো কানেক্ট হৈছে, কিন্তু দূৰৰ ফটো মাৰিবলৈ, সেইকাৰণে মই ইয়াত দেখুৱাব পৰা নাই। এতিয়া পিছত দেখুৱাম বাৰু। সেইটো চাওক আপোনালোকে। যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু বেছি ভাল পালে শ্বেয়াৰ কৰিব। আৰু বন্ধুসকল, মোৰ চেনেলটো কোনোদিনে প্ৰথম চাইছা তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু কাষত থকা বেল আইকনটো দবাবলৈ নাপাহৰিবা। এনেধৰণৰ আৰু ভিডিঅ' সোনকালে পাব। চ' আজিলৈ ভিডিঅ'টো ইমানেই, আৰু এটা নতুন বস্তু লৈ আকৌ আনবক্সিং ভিডিঅ' বনাম। চ' আজিলৈ